So guys, last video dekhalu je ami Haflong town aru usore pazore kot most beautiful places ot furilu aru etia ami lunch koribole karone tribal hotel buli hotel ekhonot ahisu aru ami bhat khaisu veg thali iman beshi tasty ate tar logot apuni chicken fish jio lobo pare to etu mane nathao lodge ami jot asu tare usorte ase to apnaloke ahibo pare eya khaibo circuit house ot ahisu এতিয়া আমি আহিছো সার্কিট হাউসত এয়া সাউথ হাফলং অর সার্কিট হাউস আৰু এইটো বাংলোটো যোনটো আপোনালোকে দেখি আছে এটো ব্ৰিটিছৰ টাইপত বডুয়া ব্ৰিটিছ হতে বনাইছিলে বা ধুদিয়া এইটো ব্ৰিজ ৰেলৱেৰ ট্ৰেক আছে যাতে আৰু এয়া বা চিকু ধৰি আছে ইবাদ ভাল পাইছে দহ চিকু চাও হাই কৈ দিয়া আৰে So almost evening hoy gol and etia ami Haflong town ot ahisu yate dukan bilak shops bilak aru juntu bazar yate main bazar hetu to ami ahisu saisu ki ki asil aru kedaman eta duta bostu loyu loisu to ya sauk bazar tu yate eke hoy prices bor iman beshi difference nai তো আপোনালোকে আহিলে ইয়াতে নিশ্চয় আহিব ইয়াতে বহুত বেলেগ বেলেগ ধৰণৰ এয়া পাই দেখিছেনে ইয়া চিলি পেকেট এনে এইটো বগৰী এ ফিউ মমেন্টছ লেটাৰ গাইজ এয়া পিছফালে চাওক বাৰ্থডে ডেকৰেশ্যন মই আৰু পাপাই কৰিছোঁ মাৰ কাৰণে এয়া চাওক এণ্ড এতিয়া আমি কেক কাটিম চ' চাই লওক কেক কাটাটো এণ্ড এয়া মই ড্ৰেছেছ পিন্ধি লৈছোঁ এণ্ড বাহিৰত গৈ আছোঁ এতিয়া ৰেষ্টুৰেণ্টত খাবলৈ কাৰণে তো চাই থাকক চ' আজি ভাবিছোঁ কি ইয়াতে খাওঁ লজত এনে ডিনাৰ কৰিলোঁ হয় মানে লাইক যেনেকৈ কালি কৰিছিলোঁ বাট ভাবিলোঁ কি ওলাই আহোঁ বেছি বেটাৰ হ'ব তেতিয়ালৈকে লাইক হাফলংটো অলমষ্ট বন্ধ হৈ গৈছে চ' যিহেতু লাইক অলপমান হিল ষ্টেচন টাইপছ জলদি বন্ধ হৈ যায় এয়া কোৱা মই কেনেকুৱা আজি বাৰ্থডে স্পেচিয়েল বুলি আজি কিবা এটা খাই যাম ন এইটোৱে চ' চাই থাকক আৰু মই এতিয়া দেখাই দিম আপোনালোকৰ ৰেষ্টুৰেণ্ট ইণ্টেৰিয়ৰটো বহুত ধুনীয়া আছে চ' আহিব পাৰি ইয়াতে চ' দেখাই দিওঁ এইটো নুডলছ ম'ম'জ এণ্ড কম্বাইন ৰেষ্টুৰেণ্ট চিকুৰ অৱস্থা কি টোপনি চ' আমাৰ ডিনাৰ আহি গ'ল দেন আমি খাই লওঁ এণ্ড গুড নাইট গাইজ নেক্সট পাৰ্টত লগ পাম বাই বাই